Hello everyone, good morning. আজি আমি আৰম্ভ কৰিবলৈ লৈছো ইণ্ডিয়ান কন্ট্ৰাক্ট এক্টৰ চেপ্টাৰ নম্বৰ 8. So chapter 8 ত আমাৰ কি আছে indemnity and guarantee. Chapter টো বহুত ইন্টাৰেষ্টিং হয় আৰু পঢ়াৰ আগত আকৌ এবাৰ ৰিমাইন্ড কৰি দিও OGP সকলকো নন OGP প্লাস ভিউয়াৰ্স সকলকো যে এই গোটেই চেপ্টাৰটো আমি পাৰ সেকশন হিচাপে পঢ়িব নোৱাৰো কাৰণ খেলিমেলি লাগে গতিকে মই খুব ইজিলি আপোনালোকক বুজাই দিম যাতে আপোনালোকৰ মনতো থাকে আৰু ইন্টাৰেষ্টিংও হয় চেপ্টাৰটো গতিকে ইন্টাৰেষ্ট বহাবৰ বাবে মই ইজিলি আপোনালোকক গোটেই মানে যেটো চেপ্টাৰ হয় গোটেই চেপ্টাৰটো আমি ভালদৰে চাম এবাৰ ঠিক আছে সো ফাৰ্স্ট আমাৰ সেকশন কি আছে সেকশন 124 তাত আছে কন্ট্ৰাক্ট অফ ইনডেমনিটি ডিফাইন এইখিনিতে এতিয়া এটা কথা কওঁ যে সেকশন 2 section 2 আমাৰ ইন্ডিয়ান কন্ট্ৰাক্ট এক্টত section 2 আমাৰ গুটে ডেফিনেশনস খিনি দিয়া আছিল কিন্তু ইন্ডিয়ান কন্ট্ৰাক্ট এক্টৰ অকল section 2 তে ডেফিনেশন বোৰ সামৰি থোৱা নাই section 15 16 17 18 124 126 এবোৰ সবতে আকৌ ডেফিনেশন ভাগ কৰি দিছে ৰাইট অকল section 2 ত আমাৰ সামৰি থোৱা নাই যেনেকে আগৰ আইপিসিত আমাৰ তেনেকুৱা আছিল যে section 2 বদলিও 23 24 এবোৰটো ডেফিনেশন আছিলে সো ডিফাইন শব্দটো ডেফিনেশন আছিলে ৰাইট কিন্তু এতিয়া বিএনএস খন যদি আমি খুলি পেলাই চাও এতিয়া বস্তুটো সিজিললে আহিলে গদিকে এনে ধৰণে আমাৰ যিখন সেম ইন দা সেম ওয়ে আমাৰ যিখন কন্ট্ৰাক্ট এক্ট হয় তাত অকল section 2 তে আমাৰ অকল ডেফিনেশনস নাই পিছতো আমাৰ ডেফিনেশনস আমি পাও নাও Contract of indemnity. First, we have to know what is the meaning of indemnity. Ami je ko indemnity ki bostu. A contract by which one party, okay. Ami definition to pohar agot moi apnalokok ohomiyate dhuniyake kiba eta bujai diu. Suppose olop khali jaga sai lo. Okay. So suppose ejon manu, okay? Aru ejon anjon manu. Okay? Now এজন মানুহৰ আমি নামটো ধৰি লৈছো এ আৰু এজন মানুহৰ আমি নামটো ধৰি লৈছো বি ওকে সো এ বি কলে এ বি কি দিলে এটা প্ৰমিস দিলে এ বি দিলে এটা প্ৰমিস নাও লেটস মুভ অন টু দ্য ডেফিনিশন আ কন্ট্ৰাক্ট বাই হুইচ ওয়ান পাৰ্টি প্ৰমিসেস টু সেভ দ্য আদাৰ এ বি এটা প্ৰমিস দিলে যে মই তোক সেভ কৰি ৰাখিম from loss caused to him jitu loss to logot hobo bir kotha koise je jitu loss to logot hobo bhai moi tuk save kori rakhim by the conduct of the promiser himself or by the conduct of any other person eta yat promiser kar kotha kole I promise kori ase no je moi tuk save kori rakhim boli hoine to promiser yar kotha kole je jodi এর নিজৰ ভুলৰ বাবেও যদি বিৰ কিবা লস হয় তেতিয়া হলে সেই লসটো তাৰমানে মই বিয়াৰ কৰিম মই সেভ কৰি দিম তোক তই চিন্তা নকৰিবি মই সেই লসটো বিয়াৰ কৰি দিম আৰু কথাটো কি কৈছে যে বাই দা কন্ডাক্ট অফ এনি আদাৰ পারসন যে যদি বেলেগৰ কাৰণে সাপোজ মানি লোৱা যাওক ইয়াত আৰু এজন মানুহ আছে যাৰ নাম সি সো এ বেলেগ জনৰ কাৰণেও যদি তোৰ কিবা লস হয় তেতিয়া হলে মই তোক কিন্তু সেভ তেতিয়াও তোক মই সেভ কৰিম তোৰ যদি কিবা হে লস হয় হেতু লস মই বিয়াৰ কৰিম ওকে ইজ দ্য কন্ট্ৰাক্ট অফ ইনডেমনিটি এইটোকে কয় কন্ট্ৰাক্ট অফ ইনডেমনিটি বুলি এতিয়া ক্লিয়াৰ হৈছে আপোনালোকৰ এটোকে কয় কন্ট্ৰাক্ট অফ ইনডেমনিটি ফাইন নাও এই যেটো ইনডেমনিটিৰ মই যেটো আপোনালোকক বুজালো a buzakon important kyo without in the meaning of indemnity and the definition of indemnity and without the meaning of guarantee and the things which are related to guarantee egita knowledge nohua lake apunaloke gute chapter to buzi na pabo okay now done বুজি পাইছে এতিয়া আহো যেটো বস্তু ইয়াত লিখা নাই বা ইয়াত নাই কিন্তু মই আপোনালোকক ক'ব লাগিব কাৰণ হেকেটা বস্তু ইম্পৰ্টেন্ট ফৰ প্ৰিলিমছ সো দিস ক্লাস ইজ অনলি ফৰ প্ৰিলিমছ নট ফৰ মেইনছ এতিয়া হগল যিজন এ জুনে হে প্ৰমিসটো দিছিলে যে মই তোক বচাই ৰাখিম এ দিয়াজন জুনে প্ৰমিসটো দিছিলে তেওক আমি লৰ ভাষাত কি বুলি কম তেওক আমি লৰ ভাষাত কম ইনডেমনিফায়াৰ ওকে আৰু যিজনক দিয়া হৈছিল বি যাক দিয়া হৈছিল তেওক আমি কি কম ইনডেমনিটি হোল্ডাৰ indemnity holder নাইবা তেওঁ আৰু এটা নামেৰে জনা যায় হেতু হৈছে indemnified okay indemnity holder or we can say it as indemnified kindly এটো লিখি লব important হয়
OGP ষ্টুডেণ্টছক বিশেষকৈ কৈছোঁ প্ৰিলিমছ ক্ৰেছ কোৰ্চ OGP সকলোকে কৈছোঁ মই যে এইটো লিখি ল'ব অ'কে নাও indemnity holder বা indemnified এই দুটা টাৰ্ম কিয় ইম্পৰ্টেণ্ট আমাৰ ফিউচাৰত এইকেইটা টাৰ্ম ইউজ হ'ব প্লাছ প্ৰিলিমছ পইণ্ট অফ ভিউৰ কাৰণে এইকেইটা টাৰ্ম ইম্পৰ্টেণ্ট হয় অ'কে নাও এতিয়া ইয়াতে আৰু এটা মই কথা কওঁ যেটো ইয়াত নাই যেটো ইয়াত লিখা নাই হেতু হৈছে যে এই যেটো ডেফিনেশন এই কমপ্লিট ডেফিনেশনটোৱে আমাক এটা বস্তু দিছে হেতু হৈছে যে কন্ট্ৰাক্ট অফ ইনডেমনিটি টোট অকল এপ্লাই হ'ব বা কন্ট্ৰাক্ট অফ ইনডেমনিটি লছ তাৰ বিয়াৰ কৰিব তাৰ লছৰ কথা কাউন্ট কৰিব যেটো লছ ইজ কজড বাই অনলি হিউম্যান এজেন্সি অকল হিউম্যান এজেন্সিয়ে যেটো লছ লব যেটো লছ কজ কৰিব সেই লছটোৰ কাৰণেহে কন্ট্ৰাক্ট অফ ইনডেমনিটিটো আছে আচ্ছা মানি লোৱা যাওক যেটো লছ সাপোজ আৰ্থকুৱেক ভূমিকম্প হৈছে আৰু লছ এটা হৈছে সো সেই বস্তুটো হিউম্যান এজেন্সি থ্ৰু দি হৈছে নেকি নাইটো ন্যাচাৰাল এজেন্সি থ্ৰু দি হৈছে ৰাইট গতিকে তেনে ক্ষেত্ৰত কন্ট্ৰাক্ট অফ ইনডেমনিটিয়ে কিন্তু নহয় হেতু কন্ট্ৰাক্ট অফ ইনডেমনিটি নহয় হেতু হ'ব কন্টিনজেন্ট কন্ট্ৰাক্টত যেটো আমি পিছলৈ পঢ়িবলৈ পাম সো হেতু হৈছে কন্টিনজেন্ট কন্ট্ৰাক্টত পৰিব ফাইন বুজি পালে ইমানলৈকে ক্লিয়াৰ নাও লেটস কাম টু দা ইলাষ্ট্ৰেশ্যন যদি আমি ইলাষ্ট্ৰেশ্যন চাওঁ এ কন্ট্ৰাক্টস টু ইনডেমনিফাই বি এ এই যে মানুহজন মই ক'লো এ ভাই এ ক'লে বি যে ঠিক আছে ভাই তোৰ জি মানে মই তোক বচাই ল'ম যদি তোৰ কিবা loss হৈ আছে against the consequence of any proceeding which C may take a CA যদিও কিবা তোৰ লছ কৰিছে তাতো মই বচাই ল'ম and even মোৰ দ্বাৰাও বচাই ল'ম হেতু কৈছে বাৰু ইয়াতে it is a contract of indemnity বুজিলে এতিয়া ৰাইট কমপ্লিট হ'ল now let's move on to the next section 125 so 125 ত কি কৈছে right of indemnity holder when sued right of indemnity holder when sued indemnity holder কোন হয় who is that indemnity holder কোন হয় indemnity holder means যাক indemnify কৰাৰ কথা আছিলে ৰাইট কৰাৰ কথা কৈছে সেইজন এও আন এটা নাম কি আছিলে এই মাত্ৰ মই কৈ গৈছো ওপৰত লিখাও আছে এও আন এটা নাম কি আছিলে indemnified হেকাৰণে মই কৈছিলো যে মিনিং জানিব লাগিব indemnifier কোন indemnified কোন indemnity holder কোন ওকে সো indemnity holder এতিয়া ইয়াত কৈছে যে কি ৰাইট আছে ৰাইট অফ indemnity holder when sued যেতিয়া কি তাৰ মানে ৰাইটত indemnity holderে সু কৰিব সু যেতিয়া সু কৰা হয় তেতিয়া কি ৰাইট থাকিব হেতু কথা কৈছে ওকে সো the promisee in a contract ইয়াত এতিয়া শব্দ হৈ গল প্ৰমিজি সো হু ইজ দ্য প্ৰমিজি মিন্স যাক প্ৰমিসটো কৰা হৈছিলে প্ৰমিস কৰোঁতাজন কোন আছিলে ইনডেমনিফায়াৰজন আছিলে প্ৰমিজি কোন হ'ব এতিয়া অফ কোৰ্স ইনডেমনিটি হোল্ডাৰ ওকে সো এটা কন্ট্ৰাক্ট অফ ইনডেমনিটি যেতিয়া ইনডেমনিটি হোল্ডাৰজন is entitled to recover from the promiser এতিয়া জুনে এ কথা কৈছো মই বি এ তাৰমানে কেনেকুৱা ক্ষেত্ৰত এৰ পৰা পাব কি পাব ৰিকভাৰ পাব কি ক্ষেত্ৰত পাব সো ইয়াত নাম্বাৰ 1 কি দিছে অল ডেমেজেস সো ৰাইট টু ৰিকভাৰ অল ডেমেজেস ইয়াত নৰমালি আপোনালোকৰ ইনডেমনিটি হোল্ডাৰ ৰাইট টু কথা কৈছে যে ইনডেমনিটি হোল্ডাৰ ভাই আপুনি মোক কৈ দিলে যে প্ৰিয়া তোৰ জি প্ৰবলেম হ'ব তোৰ জি মানে লছ হ'ব হেখিনি মই বিয়াৰ কৰি লম এতিয়া মোৰটো ৰাইট আহি গল ন আপুনি যেতিয়া মোক আপুনি প্ৰমিজাৰ মই প্ৰমিজি তাৰমানে আপুনি ইনডেমনিফায়াৰ মই ইনডেমনিফাইড বা ইনডেমনিটি হোল্ডাৰ গতিকে মোৰ কি ৰাইট থাকিব কেনেকুৱা ক্ষেত্ৰত মই আপোনাৰ পৰা হেল্পটো পাই যাম সেইখিনিৰ কথাকে এই সেকশনটোত কৈছে সিম্পলি সো ইয়াত তিনিটা মানে ষ্টেজৰ কথা কৈছে নট ষ্টেজ তিনিটা টাইপ নহয় তিনিটা ইয়াত কন্ডিশনৰ কথা কৈছে যত আপুনি কমপ্লিট তেওঁৰ পৰা মানে প্ৰমিজাৰৰ পৰা আপুনি কমপ্লিটলি পাবো ড্যামেজ খিনি পাবো ওকে সো নাম্বার 1 হৈছে রাইট টু রিকভার অল ড্যামেজেস তাকে কৈছে নাম্বার 1 ত নাম্বার 2 ত কি কৈছে রাইট টু রিকভার অল কষ্ট মানে কি যেনে এক্সাম্পল সুড টু যদি আপোনাৰ মানে ইয়াত এটা ওয়ার্ড ইউজ হৈছে এটো হৈছে সুড যদি আপোনাৰ ওপৰত কেস লাগিছে সাপোজ আপুনি মোক ক'লে প্ৰিয়া তোৰ জি মানে লস হয় হেখিনি মই বিয়াৰ কৰিম আচ্ছা মোৰ ওপৰত কেসটো লাগি ধৰিলে সু হৈ গল ঠিক আছে এতিয়া মই আপোনাৰ পৰা পাম বুলি তো আপুনি মোক কৈ থৈছে ন অফ কোৰ্স আপুনি মোক তা মানে দিব তো হেকাৰণ দিবই লাগিব তো হেকাৰণে মই কি কৰিছো
মই যেটো ড্যামেজ মোৰ হৈছে সেই গুটেখিনি আপুনি বিয়াৰ কৰিব অল দ্য কষ্ট আপুনি বিয়াৰ কৰিব কষ্ট মিন্স কেনেকুৱা কষ্ট যিখিনি কষ্ট ধৰক suit to bring কৰোতে বা ডিফাইন কৰোতে bringing the suit defending the suit মুটুটো খৰচা হৈছে ন এই গুটে খৰচাখিনি আপুনি কষ্ট বিয়াৰ কৰিব আৰু নেক্সট হৈছে all the sum মানে হৈছে যিখিনি কিবা যদি কম্প্ৰমাইজ হৈছে মই যদি কিবা কম্প্ৰমাইজত কিবা বস্তু পে কৰিছো তেতিয়া হলে সেইখিনিও আপুনি ইভেন বিয়াৰ কৰিব ইয়াত হিমানটোৱে কথা কৈছে দ্যাটস ইট প্ৰিলিমছৰ বাবে আৰু ইয়াত বহুত বেছি খুচৰি ভিতৰত যাই পঢ়িব নালাগে সো দ্যাটস ইট নাও লেটস মুভ অন টু সেকশন 126 ত কি কৈছে কন্ট্ৰাক্ট অফ গ্যাৰান্টি সিউৰিটি প্ৰিন্সিপাল ডেটাৰ এণ্ড ক্ৰেডিটৰ ইয়াত চাৰিটা বস্তুৰ কথা কৈছে যি তিনিটা বস্তু গ্যাৰান্টিৰ লগতে মিক্স আপ হৈ আছে গ্যাৰান্টি পঢ়িবলৈ হলে আমি এই তিনিটা মানে তিনিটা প্ৰাণীৰ কথা জানিব লাগিব এতিয়া মই পঢ়াৰ আগত আপোনালোকক এটা কথা কম ঠিক আছে এটো মই ওকে সো এটো মই এটো আপুনি এইজন আপুনি এয়া মই এইজন আপুনি আৰু এখন দোকান ঠিক আছে সো আপুনি দোকান মই আৰু আপুনি দোকানখনলে গলো এতিয়া মই দোকানীজনক কলো যে ভাই এই সৰু ছোৱালীজনী বা এই সৰু লৰাটোৱে যি বিচাৰিছে তাক দি দে পইচাটো মই বিয়াৰ কৰিম ঠিক আছে মই কি কৰিলো মই দোকানীটোক কলো যে ভাই যি বস্তু ই বিচাৰিছে কিনিব পাৰি খুজিছে তই দি দে মই পইচাটো বিয়াৰ কৰিম সো মই পইচাটো বিয়াৰ কৰা কথা কৈ দিলো ৰাইট এতিয়া মই কি হৈ গলো মই হৈ গলো সিউৰিটি মই হৈছো সিউৰিটি মই সিউৰিটি দিছো যে মই দিম ভাই পইচাটো মই দিম তই তাক জি লাগে দি দে না জি লাগে দি দে ওকে সো মই যে কলো জি লাগে দি দে এই মানুহজন এইজন হৈ গল প্ৰিন্সিপাল ডেটাৰ ই হৈ গল প্ৰিন্সিপাল ডেটাৰ ঠিক আছে আৰু এই যে দোকানীজন যাক মই কৈছো যে এওক তই পইচা দি দে এটা থাৰ্ড পাৰ্টি ন হেতু হৈ গল ক্ৰেডিটৰ ওকে এতিয়া এই টার্মখিনি জানাৰ পিছত আমি এতিয়া পঢ়ো যে what is guarantee what is the contract of guarantee now a contract of guarantee is a contract to perform the promise এটা promise perform কৰিবৰ কাৰণে যেতিয়া এটা contract হয় or discharge the liability বা সেই liability to discharge হ'বৰ কাৰণে এৰিবৰ কাৰণে of a third person in case of his default তাৰমানে কি কৈছে সৰি যে ই দিব পৰা অৱস্থাত নাই ধৰক ই নিদিয়ে গতিকে সেই টাইমটো যে যদি মই কওঁ যে ই যদি কিবা মানে ভাই তই ইয়াক দি দে ই দিব পৰা অৱস্থাত নাই বা সি নিদিলে মই দিম সি যদি নিদিয়ে তেতিয়াও মই দিম সেইটো ইভেন কন্ট্ৰাক্ট অফ গ্যাৰান্টি আহি যায় দ্যাট ইজ হোৱাট ইজ কন্ট্ৰাক্ট অফ গ্যাৰান্টি ওকে নাও কন্ট্ৰাক্ট অফ গ্যাৰান্টি এটা বস্তু আৰু ইম্পৰ্টেন্ট হেতু হৈছে যে আচ্ছা মই যে এতিয়া এইমাত্ৰ যে দোকানীৰ যে এক্সাম্পলটো দিলো এটো এটা কথা কওঁ মই এই দোকানীৰ এক্সাম্পলটোক লৈ পেলাই দিল্লী জুডিশিয়াল সাৰ্ভিস 2019 ত প্ৰিলিমছত কোৱেশ্চন আহিছিলে সেইকাৰণে এক্সাম্পলটো দিবলৈ মানে সুবিধা হল নেক্সট হৈ গল যে কন্ট্ৰাক্টৰ আৰু এটা বস্তু হেতু হৈছে যে গ্যাৰান্টি মে বি ইদাৰ oral or written কন্ট্ৰাক্টৰ বস্তু নহয় গ্যাৰান্টিৰ বস্তু সো গ্যাৰান্টি মে বি ইদাৰ oral or written প্ৰিলিমছত ইয়াতে কোৱেশ্চন বনে ওকে যি সকল ওজিপিৰ পৰা হয় বিলং কৰি আছে হে সকলে নোট পঢ়ক মই যেটো নোট দিছো হে নোটটো পঢ়ক নো ডাউট আপোনালোকে ভিডিওটো চাইছে কাৰণ এটাটাকে মই সেকশন বুজাম বুলি কৈছো কিন্তু নোটটোৰ পৰা পঢ়িব আৰু যি সকল মোৰ ভিউয়াৰ্স হয় হে সকলে লেসনটো ভালকে বুজিলে আপোনালোকে কন্ট্ৰাক্টৰ কোৱেশ্চন কৰিব পাৰিব ফৰ গ্যাৰান্টি এণ্ড ইনডেমনিটি নাও সেকশন নাম্বাৰ 127 okay so oral and written মই যে কলো oral and written or pora question ahe so Delhi Judicial Service ot ei gute part to Delhi Judicial Service ot question ahise so oral or written or kotha Delhi Judicial Service 2014 2014 ত question ahise aru etu jitu hoy jitu moi apnalok example dilu etu same Delhi Judicial Service 2019 ot yat question ahise okay now consideration for guarantee important hoy 127 is also important so consideration of the guarantee mane hoise ki hoy nijor majote consideration kora nijor majote consideration thokatu okay etia moi suppose same mane eta example moi same example lom so let's remove these things okay
কমেন্ট কৰিব আপোনালোকৰ পঢ়া কেনেকুৱা চলিছে বুজি পাইছে নে নাই মই বুজালে হেতু কমেন্ট কৰিব ওকে সো ইয়াতে আকৌ মই বুজাই দিম ঠিক আছে এতিয়া এইজনী মই ওকে সো মই দোকানী জনক কলো যে তই বাকি দি দে তাক ইয়াক তই বাকি দি দে বা তই ইয়াক বস্তু কিটা দি দে এক সেকেন্ড yeah so consideration for guarantee first etu bujai no then apunalaka example to di asu anything done or in promise made for the benefit of the principal debtor may be sufficient consideration to the surety for giving the guarantee ইয়াত যে কৈছে consideration for guarantee মানে কিমান খিনি sufficient consideration হয় তাৰ কথাহে কৈছে বুজি পাইছে নিজৰ মাজত যেটো হব নিজৰ মাজত যেটো কনসিডাৰেশন হব হেতুৰ কথা কৈছে আৰু কিমান খিনি সাফিশিয়েন্ট হয় হেতুৰ কথা কৈছে এতিয়া বুজি পালে নে কথাটো ওকে নাও এই ওপৰ যেটো एग्जांपल হয় সেই एग्जांपल টো লৈ পেলাই মই বুজাম ওকে সো ইয়াত তিনিজন মানুহ এজনী মই বা এটো এ বুলি আমি ধৰি লওঁ এটো বি এন্ড এটো যেটো হয় ক্ৰেডিটৰ হি হৈছে সি ঠিক আছে So মই গৈ পেলাই দোকানীটো কলো যে সৰি বি যেটো প্ৰিন্সিপাল ডেটাৰ হয় বি এ গৈ পেলাই দোকানীটো কলে যে মোক বস্তু কিটা দেচোন হেৰি এটো কি কয় এ পইচা দি দিব ওকে এ পইচা দি দিব মোক তো বস্তু কিটা দি দে আৰু দোকানীটো আকৌ বি লগালগ কলে যে তই এক কচোন মোক গ্যাৰান্টি দিবলে তেতিয়াহে মই তোক বস্তুটো দিম নহলে মই তোক বস্তু দিব নোৱাৰিম কাৰণ মোৰ ওচৰত গ্যাৰান্টি নাই ৰাইট মই গ্যাৰান্টি কাৰবা পোৱা নাই তই যে পইচাটো দিবি তই যে পইচাটো বিয়াৰ কৰি দিবি এটো মই গ্যাৰান্টি পোৱা নাই সেই কথা যদি তেনেকে কয় তেতিয়া হলে সেই মুহূৰ্তত কি হ'ব হেতু এটা নিজৰ মাজত কনসিডাৰেশন पैदा হৈ গল ৰাইট এটা নিজৰ মাজত কনসিডাৰেশন আহি গল এন্ড দ্যাট ইজ হোৱাট উই সে কনসিডার দিস ইজ দ্য সাফিশিয়েন্ট কনসিডারেশন ফৰ গ্যাৰান্টি বুলি আমি কওঁ ইয়াত আমি দুটা एग्जांपल চাব লাগিব एग्जांपल নম্বৰ বি আৰু সি ৰ পৰা কোৱেশ্চন অহাৰ চান্সেস থাকে সো বি এন্ড সি মাৰ্ক কৰক আপোনালোকৰ বেয়াৰ একটন A sells and deliver good to B. So A কি কৰিলে A B কিছুমান বস্তু খোৱা বস্তু দি দিলে ওকে C afterwards request A to bear A to forbear to sue B for the debt for a year okay so C A কলে যে একো ফাইল একো সুট ফাইল নকৰিব C এজন মানুহ মই ইয়াতে বুজাই দিছো ৰব A B কি কৰিলে কিছুমান বস্তু গুডস দি দিলে ডেলিভাৰ দি দিলে ঠিক আছে এটা B এ যে 3% আহিলে এটো আছে C এ আকৌ A নামৰ এই দোকানীটো গৈ পেলাই কলে যে বাইদেউ আপুনি যে বস্তু কিটা যে বিক দিলে আপুনি বি ওপৰত কেছ ফাইল নকৰিব ওকে নকৰিব আৰু এবছৰলৈকে ইয়াত এবছৰৰ কথা কৈছে সক এ ইয়াৰ আপুনি এবছৰলৈকে ৰখক আপুনি নকৰিব এবছৰলৈকে যদি তেওঁ আপোনাক পইচাটো নিদিয়ে তেতিয়া হলে পইচাটো মই দিম ঠিক আছে এ বিক বস্তু কিটা দিলে আৰু সি এ আহি পেলাই এ কলে যে বাইদেউ আপুনি যে বস্তু কিটা সেল কৰিছে সেই লৰাজনে আপোনাক যদি এবছৰলৈকে পইচাটো নিদিয়ে তেতিয়া হলে পইচাটো আমি পে কৰিম মই পে কৰি দিম মই লৈছো গ্যাৰান্টি মই পে কৰি দিম মই লৈছো সিউৰিটি ঠিক আছে So hetu kotha hol and hetue hoise sufficient consideration for C's promise. C he promise to babe etue sufficient consideration hoy. Aru he mote he karone ki korile A ki korile ekuke suit file nokorile for this year. Okay? Kihor bisahot je A jone surety dise. Hetue consideration. Hetue sufficient consideration. Buji paise etia kotha to is it clear now? Please comment is it clear now? Now section he aise example number C le ami jao illustration number C etu important hoy A sells and delivers goods to B okay C afterwards without consideration agrees to pay for them in default of B the agreement is void very very important sabo here the word use hoise which is without consideration so consideration for guarantee gute section to name consideration for guarantee that means consideration is a must
কনসিডারেশন থাকিবই লাগিব যদি উইদাউট কনসিডারেশন দেখা পাইছে হেতু লগালক হে এগ্ৰিমেন্টটো লগালক কি হ'ব ভয়েড হৈ যাব লগালক কি হ'ব ভয়েড হৈ যাব যদিও সিএ আহি পেলাই কয়হি যে মই আপোনাক পে টু কৰি দিম যিখিনি ডিফল্ট হৈছে বিৰ মই পে কৰি দিম যদি বিএ দিব নোৱাৰে মই দিম সেই বুলি যদি উইদাউট কনসিডারেশন কয় দ্যাট মিন্স ইট ইজ void this agreement is completely void with consideration কৈছে এটো চাওক ওপৰত চাওক guarantee the payment in consideration okay in consideration আৰু ইয়াত আছে without consideration right in consideration without consideration এবিলাক বস্তুৱে ম্যাটাৰ কৰিব পৰীক্ষাত so be careful when you see the words be careful read twice next আমি section আহি যাও which is 128 এটো বস্তু বহুত দিঘলিয়া এতিয়া এখিনিৰ পৰা আমি ভাঙিম অলপমান এতিয়া এখিনিৰ পৰা আমি অকমান ভাঙি পিটি পঢ়িম কাৰণ এখিনি পৰা আমি সিৰিয়ালি পঢ়িলে আমি একো নুবুজো সব বস্তু খেলিমেলি হৈ আছে ঠিক আছে সো সিউৰিটি ইয়াত সেন্টেন্স আছে মাত্ৰ দুটা কিন্তু মই আপোনালোকক ডাঙৰ কৈ পঢ়াম সিউৰিটিটো যেটো বেয়াৰ এক্টত নাই সেই গুটেখিনিও মই আপোনালোকক ইয়াত কম আজি ওকে যেটো বেয়াৰ এক্টত নাই আপোনালোকে হেখিনিও মোৰ পৰা জানিব পাৰিব নাও সেকশন 128 ত কি কৈছে surety is liability surety ketia liable surety kiki liability ase the liability of the surety is coextensive etur meaning jana usit with that of the principal debtor unless it is otherwise provided by the contract okay so yat moi coextensive meaning ole juar agot moi apunalakok eta kotha kom je sure principal debtor জিমান লায়াবিলিটি হয় ওকে প্রিন্সিপাল ডেটৰৰ জিমান লায়াবিলিটি হয় প্রিন্সিপাল ডেটৰৰ জিমানখিনি লায়াবিলিটি হয় সেই হিমানখিনি লায়াবিলিটি কাৰ হয় সিউৰিটি ডিউটাজনৰ হয় যদি সিউৰিটি দিছিল তেওঁৰো হয় যদি প্রিন্সিপাল ডেটৰে ধৰক 1 লাখ টকা দিব আছে সিউৰিটি এটা মানে হেতু বিয়াৰ কৰিব বুজি পাইছে লায়াবিলিটি ইজ সেম কিন্তু কিছুমান ক্ষেত্ৰত নহয় কেতিয়া নহয় পিছত কৈ আছো নরমালি লায়াবিলিটি ইজ সেম ওকে এন্ড সিউৰিটি ক্যান limit the liability also so এনেকটো নহয় ন যে প্ৰিন্সিপাল ডেটৰে ধাৰ লগা গৈ থাকিব গুটে নিদি গৈ থাকিব তেওঁ কেতিয়াও নিদিয়াই হ'ব আৰু সিউৰিটিয়ে তেওঁ জীৱন ভৰ তেওঁ দায়িত্ব লৈ লব এটো দায়িত্ব লোৱা ঠিকা লৈছে নেকি নাই লোৱাটো অফ কোৰ্স নাই লোৱা কাৰেক্ট গতিকে সিউৰিটিয়ে এটা কি কৰিব পাৰে লিমিট কৰিব পাৰে হয়ও আপুনি যদি ধৰক ইনস্যুরেন্স এটা লৈছে ইনস্যুরেন্স ইজ আ কাইন্ড অফ এটা কথা মনত পৰিলে এটো কৈ দিও ইনডেমনিটি যেতিয়া আমি ইনডেমনিটি পঢ়িছিলো সো ইনডেমনিটিত কি হয় contract of insurance is a contract of indemnity de ফটককে indemnity পা আহংগে ৰব এইটো contract of insurance is a contract of indemnity sentence লিখি থক insurance কিন্তু indemnity হয় হেতু ঠিক আছে যেটো আমাৰ আই থিংক মধ্য প্ৰদেশৰ 2018 2016 দুইখন প্ৰিলিমছত আপোনালোকে পাব ওকে নাও sureties liability পঢ়ি আছিল সো প্রিন্সিপাল ডেটৰে তেনেকে নিদি গৈ থাকিব পইচা লৈ গৈ থাকিব নিদি গৈ থাকিব আৰু সেই গুটে ধাৰ হুপা সিউৰিটিয়ে মাৰি গৈ থাকিব জীৱন ভৰলে হেতুটো ঠেকা লোৱা নাই গতিকে সিউৰিটিৰ এটা স্পেশাল ৰাইট আছে সেই ৰাইটটো কি হয় যে ৰাইট টু লিমিট ওকে লিমিট সিউৰিটি কি কৰিব পাৰে নিজৰ সেই ৰাইটটো তেওঁ লিমিট কৰিব পাৰে হি হ্যাজ দ্যাট ক্যাপাসিটি অলসো সিউৰিটি ক্যান লিমিট দ্য লায়াবিলিটি দ্যাটস ইট সো লায়াবিলিটি যেটো লায়াবিলিটি লিমিট কৰিব ওকে লিমিট দুটা বস্তুত হয় এটা হৈছে বাই এক সেকেন্ড কোড কল ওকে ইয়া লিমিট যেটা কৰিব তেও লিমিটটো দুটা ক্ষেত্ৰত কৰিব পাৰিব এটা হৈছে তেও যেতিয়া ফিক্স সাম এটা ঠিক কৰি দিব ওকে ফিক্স সাম এটা ঠিক কৰি দিব বাই giving a fixed sum je moi bhai toy pd means ki principal debtor je moi 1 lakh toka lake he bear korim toy jimane nalo kiyo toy 1 lakh ke jodi exceed hoy ঠিক আছে প্রিন্সিপাল ডেটৰ 1 লাখ টকা দিব লগা আছিল সো 1 লাখ টকাটো লেকে মই বিয়াৰ কৰিম 1 লাখৰ ওপৰত যদি 1 টকাও হয় মই বিয়াৰ নকৰো মই নিদিও ঠিক আছে সেই বস্তুটো তামানে হি লিমিট কৰিব পাৰিব বাই এ ফিক্স সাম ঠিক আছে নেক্সট হৈছে বাই গিভিং আ পার্ট অফ the amount okay by giving a part of the
amount. Even আমি হেতু আমি ইয়াত ধৰিব পাৰো লিমিট হেতুটো কৰিব পাৰি নাও এটো মই লিখিয়ে দিও আপোনালোকক সেকেন্ড টু কি হয় by giving a part of the entire amount হয় তেও লিমিট কৰিব হয় ফিক্স সাম এটা দি পেলাই আৰু নহলে যে মই 20% দিম 80% দিম তেনেকুৱা যেনেকৈ আমি যদি এটা হেলথ ইন্সুৰেন্স লও সাবসন কিছুমান কেসেছত 80% বেয়াৰ কৰে বাকি 20% আমি নিজে দিব লাগে ৰাইট আমি নিজে দিব লাগে সো देयर इज এ লিমিট সিউৰিটি এটা মানে লিমিট দিব পাৰে এতিয়া বুজি পাইছে ভালকে বুজি পাইছে সিউৰিটিজ লায়াবিলিটি কথাটো মই যেতিয়া কৈছো তেতিয়া মই এইটো কথাৰে প্ৰথম মই স্টাৰ্ট কৰিছো যে সিউৰিটি প্ৰথম পইণ্টটো মই কলো কি যে প্ৰিন্সিপাল ডেটাৰৰ যিমান খিনি লায়াবিলিটি থাকে সিউৰিটিৰ সমানে হিমানে লায়াবিলিটি থাকিব দ্বিতীয় কথাটো মই কলো যে সিউৰিটিয়ে লিমিট কৰিব পাৰে কি ওয়েট লিমিট কৰিব পাৰে নাম্বাৰ 1 ফিক্স সাম নাম্বাৰ 2 বাই গিভিং আ পাৰ্ট অফ দা amount এতিয়া বুজি পালে ইজি হৈছে নাও লেটস কাম টু দা ওয়ার্ড কোএক্সটেন্সিভ এতিয়া আমি কোএক্সটেন্সিভ বলা এই শব্দটো আমি এতিয়া চাও ঠিক আছে নাও কোএক্সটেন্সিভ সো ইফ দা প্রিন্সিপাল ডেটার যদি প্রিন্সিপাল ডেটার লায়াবিলিটি টু রিডিউস হৈ যায় as for example এটো 1 লাখ টকা আছিলে ঠিক আছে এটো 1 লাখ টকা আছিলে আৰু তেও দিব লগা হৈ আছিল ধৰক এই মানুহজনক প্রিন্সিপাল ডেটাৰে এই মানুহজনক 1 লাখ টকা দিব লগা হৈ আছিল এই 1 লাখ টকাটো নিদিয়াৰ কাৰণে এই মানুহজনে কি কৰিলে তেও এটা সোফা সেট উলিয়াই ললে সোফা সেটটো ধৰক 20000 টকাৰ সাপোজ যে ঠিক আছে তই দিব পায় তোক সোফাটোকে উঠাই লৈ যাও যা ঠিক আছে তো এতিয়া কিমান গুছি গল তেও 1 লাখৰ পৰা 20000 গুছি গল থাকিলে কিমান 80k 80000 rupees থাকি গল ৰাইট সো যদি ৰিডিউস হয় যদি if the principal debtor's liability is reduced then the surety's liability is also reduced তেতিয়া surety যেটো liability হয় এতিয়া surety 1 লাখ টকা দিম বুলি কৈছিলে কিন্তু এতিয়া তেওঁ 1 লাখ টকা দিব নেকি কলো বুলি এতিয়া নি দিব এতিয়া কিমান দিব 80000 rupees দিব এতিয়া 80000 rupees দিব সো ইয়াত কোএক্সটেন্সিভ বুলি যেটো মিনিং কৈছে সেইটোৰ মিনিংটো এইটোৱে হয় যে it depends on the principal debtor's liability যদি principal debtor's liability to কমি গৈছে then of course হি কমিব but যদি বাহি গৈছে then হি আকৌ নি দিয়ে কাৰণ হি 1 লাখ টকা লেকে দিম বুলি কৈছিলে সেইটোৰ মিনিং এ হৈছে কোএক্সটেন্সিভ এতিয়া কমপ্লিট হৈছে বুজি পাইছে প্লিজ কমেন্ট if you are understanding do comment that you have understood the points okay now এতিয়া চাব হা দুটা পয়েন্টত মই কথা কম যিগিটা পয়েন্ট আপোনালোকে বেয়াৰ এক্টত নাপায় ওকে যিগিটা পয়েন্ট আপোনালোকে বেয়াৰ এক্টত নাপায় সেই পয়েন্ট কেটাৰ ওপৰত মই এতিয়া আপোনালোকক অকনমান কম ইয়াত দুটা মই ইস্যু দিম এটা হৈছে যে ফাৰ্স্ট এনেকুৱা সিচুৱেচন এনেকুৱা কিছুমান সিচুৱেচন মানে সিচুৱেচনস অফ কোএক্সটেন্সিভ বুলি কলে ভুল নহয় what are the situations of coextensive ta mane ketia liability of surety is coextensive with the principal debtor okay so kun situations of coextensive hoy situations of coextensive ketia surety liability to principal debtor liability logot coextensive hoy so number 1 ekita apnake likhi jao important hoy number 1 hoise কি when creditor has যেতিয়া এজন ক্রেডিটৰে মই লিখি নিদু কৈ যাও বুজাই যাও বেটাৰ মই বুজাই যাও because the class is for the OGP people or the prelims crash course people they have already the notes আছে কিন্তু ইয়াৰ ওপৰত কোৱেশ্চন নাহে সিচুৱেশনস খিনি ওপৰত কোৱেশ্চন নাহে হলেও আপোনালোকে চাই যাব লাগিব সো নাম্বাৰ 1 সিচুৱেশন কি হয় যেতিয়া ক্রেডিটৰ জনে ধৰক এটা পাৰ্ট যেটো পাৰ্ট তেওঁ অলৰেডি লৈ লৈছে সাপোজ মই যে এতিয়া কলো যে এজন হৈছে প্ৰিন্সিপাল ডেটৰ এজন হৈছে সিউৰিটি এটো হৈছে ক্ৰেডিটৰ ঠিক আছে যদি হে প্ৰিন্সিপাল ডেটৰে ক্ৰেডিটৰৰ পৰা বস্তুটো ললে আৰু সিউৰিটিয়ে কৈছিল যে মই 1 লাখ টকা লৈকে দিম ঠিক আছে বাট এজনে কি কৰিলে নিদি আৰু এওঁলোকে কি কৰিলে সেই যে 1 লাখ টকাটো আছিল ধাৰ এওঁলোকে কি কৰিলে সোফা এটা উঠাই দিলে 20000 তো থাকি গল 80000 ঠিক আছে থাকি গল 80000 এতিয়া এই যে সিউৰিটি ডিউটাৰ জনে ওকে
এইটোৰ ক্ষেত্ৰত এইটোৱে হৈছে যে নাম্বাৰ 1 পইণ্ট কি ক্ষেত্ৰত কি সিচুৱেশ্যনত কো এক্সটেন্সিভ হয় সেইটো কৈ আছো সো নাম্বাৰ 1 পইণ্ট যেতিয়া ক্ৰেডিটাৰে কিবা এটা বস্তু অলৰেডি লৈ ললে যেতিয়া ক্ৰেডিটাৰে কিবা এটা বস্তু অলৰেডি লৈ লৈছে প্ৰিন্সিপাল ডেটৰৰ পৰা তেতিয়া সেই টাৰ্মটোত যে যিটো থাকি যাব সেইটো এমাউণ্টে পে কৰিব লাগিব দ্যাট মিন্স ইট ইজ কো এক্সটেন্সিভ সো নাম্বাৰ 1 সিচুৱেশ্যন এইটো নাম্বাৰ 2 সিচুৱেশ্যন হৈছে যেতিয়া প্ৰিন্সিপাল ডেটৰৰ লায়াবিলিটিটো এক্সটিংগুইশ হৈ যায় ওকে এক্সটিংগুইশ হৈ যায় খতম হৈ যায় তেতিয়াও কিন্তু সিওৰিটিৰ লায়াবিলিটিটো খতম হৈ যায় সো নাম্বাৰ 2 এটো সিচুৱেশ্যনত কো এক্সটেন্সিভ নাম্বাৰ 3 হৈছে যে যেতিয়া কোৰ্টৰ এটা ডিক্ৰী ওলাই কোৰ্টে এটা ডিক্ৰী দিছে যে প্ৰিন্সিপাল ডেটৰৰ লায়াবিলিটিটো ৰিডিউস কৰা যাব ইমানখিনি প্ৰিন্সিপাল ডেটৰে দিব এতিয়া নোৱাৰিব তেওঁ হেতু সামৰ্থ নাই গতিকে তেওঁ 1 লাখৰ ঠাইত তেওঁ ধৰক 75000 তেওঁ বিয়াৰ কৰিব যেতিয়া এই বস্তুটো কোৰ্টে ডিক্লেয়াৰ কৰি দিলে দ্যাট মিন্স যেটো সিওৰিটি হয় সেই সিওৰিটিটো আকৌ তেতিয়া 75000 হে দিব লাগিব not 1 লাখ okay that means it is coextensive তিনটা সিচুৱেশ্যন পালো 4 নম্বৰ সিচুৱেশ্যন কি হয় যেতিয়া গুটে লায়াবিলিটি টু এ ইলিগেল আৰু হেতু কোৰ্টে ডিক্লেয়াৰ কৰিব লাগিব যেতিয়া কোৰ্টে কেছটো চলি আছে কোৰ্টে ডিক্লেয়াৰ কৰিছে যে ভাই এই গুটে লায়াবিলিটি হেৰি হয় ভয়েড হয় বাটো ইলিগেল হয় এটো নহব এটো ইলিগেল গতিকে ইলিগেল হোৱাৰ লগে লগে সিওৰিটি বাচি গল সিওৰিটি দিব নালাগে বুজি পালে as for example যদি আপুনি হেলথ ইন্সুৰেন্স এটা লৈ থৈছে ইন্সুৰেন্সটো আপোনাৰ কভাৰ কৰা নাই ধৰক আপোলো হস্পিটেল বাকি সব হস্পিটেল কভাৰ কৰি আছে বাট আপুনি এপলত গৈছে আৰু আপুনি বাৰেপতি কৈ আছে যে নাই এটোটো কভাৰ হ'ব দিয়ক হয়নে আপুনি হেতু কাৰণে কোৰ্টটো গুছি গল কোৰ্টে আপোনাক ডিক্লেয়াৰ কৰি দিলে ভাই এটো ইলিগেল আছিল এটো ভয়েড হয় এটো ইলিগেল হয় এটো লিগেল নহয় কাৰণ অলৰেডি মেনশন আছে কন্ট্ৰাক্টত যে আপোলো হস্পিটেলে ইয়াত কভাৰ নকৰে ষ্টিল আপুনি ইয়াত কেনেকৈ পাব সো দিস ইজ হাউ in such cases the situations of coextensive is there বুজি পাইছে এতিয়া এটো বস্তু বেয়াৰেক্টত নাই ইনফ্যাক্ট কিতাবটো খুব কম পাব মই কৈ থৈছো যাতে কনসেপ্টটো ক্লিয়াৰ হওক আৰু মেইনছত ইউজ হ'ব প্ৰিলিমছত ইউজ নহয় হলেও মই আপোনালোকক কৈ থৈছো নাও ইন সাম সিচুৱেশ্যন প্ৰিন্সিপাল ডেটৰে কি কৰিব পাৰে ফ্ৰী হৈ যাব পাৰে ফ্ৰম হিজ liability when he is free from the liability but surety is liable কিছুমান এনেকুৱা সিচুৱেশ্যন আছে ওকে কিছুমান এনেকুৱা সিচুৱেশ্যন আছে যত প্ৰিন্সিপাল ডেটৰ জন কি হয় লায়াবিলিটি ফ্ৰী হৈ যায় তেওঁ লায়াবিলিটি নাই প্ৰিন্সিপাল ডেটৰ লায়াবিলিটি নাই আৰু সিওৰিটি জন আছে যে তেওঁ আকৌ লায়াবিলিটি আছে তেওঁ কি হ'ব তেওঁ লায়াবিলিটি আছে ওকে সো সেই সিচুৱেশ্যনৰ কথা এতিয়া মই পাতিম এখিনিও বেয়া এক্টত নাপাব আপোনালোকে ক্লাছতে পাব ইয়াতে পাব সো ওজিপি ষ্টুডেন্টস অকমান খেলিমেলি হৈছে নেকি আপোনালোকক বাৰেপতি কৈছো ডাইৰেক্টলি পিডিএফ পঢ়ক ভিডিওটো এবাৰ চাওক ডাইৰেক্টলি পিডিএফ পঢ়ক পিডিএফৰ পৰাই ইম্পৰ্টেন্ট খিনি লিখা আছে ওকে আৰু ভালদৰে পিডিএফতহে মই লিখি থৈছো ইয়াত মই জাস্ট বুজাই দিছো গোটে সেকশনস খিনি ওকে নাও sorry not OGP they are from PCC গ্ৰুপৰ কথা কৈছো and yes now let's start with this thing ke kun kita situationot principal debtor is free but this surety is liable number 1 when principal debtor is insolvent jetia principal debtor mane manoshik bhabe teo সুস্থ নহয় সেই টাইমটোত তেওঁ ফ্ৰী হৈ যায় তেওঁ লায়াবিলিটি পৰা ফ্ৰী হৈ যায় কিন্তু সিওৰিটি ফ্ৰী নহয় সিওৰিটি দিব লাগিব সিওৰিটি লায়াবল হৈ থাকে ওকে and when number 2 when principal debtor is not competent to contract জানে ন কি আছিল সো তেওঁ যদি competent to contract কৰিব পাৰে তেওঁ যদি competency নাই তাৰে এটাটো এটোৱে হয় insolvency সো যদি competency নাই তেতিয়া হলেও কিন্তু তেওঁ ফ্ৰী হৈ যায় number 3 when যেতিয়া এটা টাইম বিয়াৰ হৈ থাকে ঠিক আছে ডেপ্টৰৰ যেতিয়া টাইমটো ডেপ্টৰ এটা যে ধাৰ লৈছিলে ধাৰটোৰ যেতিয়া টাইমটো বাৰ হৈ থাকে সেই টাইম বাৰটো পাৰ হৈ গৈছে সাপোজ অথনি যে কলো 1 বছৰৰ ভিতৰত তেওঁ যদি দিব নাই পৰা নিদিলে 1 বছৰ টাইমে আছিল হেতু বাৰ হৈ গল পাৰ হৈ গল তেতিয়া হলে তেওঁৰ লায়াবল নহয় কাৰণ তেওঁৰ 1 বছৰলৈকে টাইমটো আছিল তো তেওঁ দিব লাগিব সিওৰিটি ডাইৰেক্ট সিওৰিটি ওকে আৰু ফোৰ্থ টু হৈছে যেতিয়া ডেপ্টটো আল্ট্ৰা ভাইৰাছ হয় আল্ট্ৰা ভাইৰাছ মিন্স বিয়ন্ড দ্য টাইম বুজিছে তেতিয়াও ইভেন principal debtor is not liable or he is free but surety is liable okay surety liability ওপৰত মই যিমানখিনি কথা কলো I hope আপোনালোকে কটো আৰু তেনেকে বিচাৰি নাপাব গতিকে মই যথেষ্টখিনি নলেজ দিবলৈ মই ট্ৰাই কৰিলো now let's move on to the next points
However, আমাৰ এতিয়া কন্টিনিউইং গ্যাৰান্টি ষ্টাৰ্ট হোৱাৰ আগত যেতিয়া আমি সিউৰিটি পঢ়ি আছো সো সিউৰিটিৰ আমি ডিসচাৰ্জৰ কথাও অকনমান জানিব লাগিব ডিসচাৰ্জ অফ সিউৰিটি আমি অলপমান চাও দেন আমি কন্টিনিউইং গ্যাৰান্টি চাম চাওক মই যে কওঁ বাৰেপতি ইয়াত বহুত খেলিমেলি এইবিলাক কাৰণে কাৰণ সিউৰিটি দিয়া মাত্ৰক আপুনি আকৌ সিউৰিটিজ ডেট পিছত পাব দেখিছে নে পিছতহে সিউৰিটিৰ কথা আহিছে আকৌ সেই কাৰণে মানে একেলগে মই দিছো সো ডিসচাৰ্জৰ কথাটো ফাৰ্স্ট পঢ়িলো কাৰণ সিউৰিটি পঢ়ি আছো ডিসচাৰ্জ অফ সিউৰিটি ফ্ৰম লাইবিলিটি কেতিয়া সিউৰিটি এজন লাইবিলিটিৰ পৰা ডিসচাৰ্জ হয় ওকে আমি তেনেকুৱা ক্ষেত্ৰত আমি সেকশন যেটো হয় সেকশনৰ কথা নাহে নাও ডিসচাৰ্জ আমাৰ তিনটা বস্তুত হ'ব পাৰে ডিসচাৰ্জ আমাৰ তিনটা ক্ষেত্ৰত হ'ব নম্বৰ 1 হৈছে বাই ৰিভোকেশন means cancellation you all know number 2 hoise by conduct of creditor okay aru number 3 hoise discharge of surety from liability is invalidation by invalidation of guarantee okay fine itia buji pale discharge tinita wait hobo pare number 1 by revocation bili kole ami direct section 130 131 2 3 133 sab pai jam okay then by conduct of creditor and by invalidation of guarantee buli kole actually ekhinta usort ami napam eto section 62 t ami sabo lagibo section 62 t amar invalidation of guarantee to lagu hoy but iman bhitorle pohibo na lage even karon eto mains ot use hobo prelims ot nohoy ei section 62 to je yat thakibo hetu bostu mains ot use hoy so eto prelims or class hoy ekane eto use nohoy holeo moi koithesu 62 t amar ki asile novation asile hoy ne novation of কি আছিল আপোনালোকে নাপা হৰিব কিন্তু সেকশন পুৰা মনত ৰাখিব সো নভেশন আছিল নভেশন অফ দা কন্ট্ৰাক্ট আছিল যেতিয়া নতুন কন্ট্ৰাক্ট খন বনি যায় আগৰ কন্ট্ৰাক্ট খন ইনভ্যালিড হৈ যায় তেতিয়াও ইভেন হেতু বস্তু ৰিভোক হয় সো ডিসচাৰ্জ অফ সিউৰিটি ফ্ৰম লাইবিলিটি ঠিক আছে নাও let's move on to the sections etu moi apnalok just ditholu etia ami continuing guaranteed ahi golu section 129 so what is continuing guarantee a guarantee which extends to a series of transaction is called a continuing guarantee eta guarantee jitu series of transaction hotage itur pra hitu guarantee dise hitu guarantee dise this is called continuing guarantee example dekhile buji pabo next ahi gol revocation of continuing guarantee eta continuing guarantee ketia revoke hoy so it may revoke at any time first kotha hoise jeta revoke hobo pare kuna revoke koribo pare only the surety ketiale koribo pare for the future transaction ki dore koribo pare by giving a notice kak notice dibo creditor buji pale tar mane hoise dukani tu thik ase moi aru apuni tu principal debtor yat etia yar kotha nahe dukani hoise creditor moi hoisu surety so moi continuing যেটো গ্যারান্টি হয় ইটু পা হিটু সিউৰিটি হৈ গৈ আছে সো সেই যেটো গ্যারান্টি হয় সেই গ্যারান্টিটো মই এনি টাইম কি কৰিব পাৰো মই ৰিভোক কৰিব পাৰো মই কেনসেল কৰিব পাৰো ফৰ ফিউচাৰ ট্ৰানজাকশন যে ভাই এবাৰটো দি দিছো পইচাটো কিন্তু আগলে যদি এই লৰাটোৱে পইচা লয় ন এনেকে মই কিন্তু আৰু নিদু মোৰ এই কন্ট্ৰাক্টটো এই 2 বছৰৰ কাৰণে আছিল মোৰ শেষ ওকে কি কৰি দিব পাৰিব বাই গিভিং নোটিস টু দা ক্ৰেডিটৰ বুজি পালে ইজি হল এতিয়া বুজিলে ডান okay let's move to the next section 131 revocation of continuing guarantee by surety's date acha jodi ei je surety je diunta jon asile jijone ekdam moi dim surety asile bhai toy ji bhul koro moi tur gute bear korim moi tur gute heri di dim eto jodi mori jay ki hobo bhabokson এই মানুষজনে যদি মৰি যায় তো ইয়াৰ গতিটো কি হ'ব প্ৰিন্সিপাল ডেটৰ গতিটো কি হ'ব সো সেই ক্ষেত্ৰত ৰিভোকেশন কি হয় এটো দিছে the date of surety operates in the absence of any contract to the contrary as revocation of a continuing guarantee so far as regards future transaction okay so surety jodi date hoy jay he time to even revocation of continuing guarantee hobo heto yat koise liability of 2% primarily liable not affected by arrangement between them that one shall be surety on others default important for mains not for prelims discharge কথা already মই কৈছো so discharge খিনি আপোনালোকে এবাৰ ভালকে পঢ়িব prelims crash course or ji কোনো student ji মোৰ লগত ক্লাস কৰি আছে daily আপোনালোকে legal class জড়িত হৈ আছে
ডিচাৰ্জখিনি তিনিটা ডিচাৰ্জৰ ছেকশ্যন পঢ়িব ডিচাৰ্জৰ তিনিটা ছেকশ্যন যদি বুজি নাপায় লগালগ মোক হোৱাটছআপ কৰি মেছেজ কৰি দিব আজিয়ে আৰু মই আপোনালোকক ক্লিয়াৰ কৰি দিম ঠিক আছে Now, surety not discharged when agreement made with the third person. Jodi agreement eta third person logot boni jay, okay? Etu example di bujam moi. Where a contract to give time to the principal debtor is made by the creditor with the third person and not with the principal debtor, surety is not discharged. Surety ketia discharged nohoy jetia agreement eta third person logot bone. Bujiste? Third person logot bone principal debtor logot nohoy. Now, creditor's forbearance to sue does not discharge surety. So, ইয়াত কি কৈছে ক্ৰেডিটৰৰ ক্ষেত্ৰত প্ৰিন্সিপাল ডেটৰক যেতিয়া sue কৰিব তাত যদি কিবা forbearance আছে it will not get sue. Does not sorry, it will sue but it will not get discharge of the surety. That's it. Next, ahi gol release of one co-surety does not discharge the others. Eta co-surety যদি রিলিজ কৰি দিয়া হল that doesn't mean যে সবকে রিলিজ কৰি দিব okay discharge of surety by creditors act or omission imparting surety's eventual remedy এটো পहिले বুজি পাব বহুত ট্রানসাকশন নহয় যিখিনি ওপৰত ইম্পৰ্টেন্ট এন্ড টান হেখিনি মই অলৰেডি কলুৱে rights of surety on payment or performance important section এটো হয় দে rights of surety on payment or performance so পहिले এটো বুজি পাব ইভেন ইজি ভাষাত আছে surety's right to benefit of creditors securities not important for prelims guarantee obtained by misrepresentation invalid and concealment is invalid no sir এই দুটা বস্তু মই নপঢ়াও কাৰণ এই দুটা বস্তু মই ওজিপিৰ যেটো নোট হয় নোটত এবাৰ শেয়াৰ কৰিছো ভালদৰে চাব তাত ভালদৰে লিখি থোৱা আছে ওকে আৰু তাৰ পৰা কি আহিব পাৰে হেতু ইভেন মই লিখি থোৱা আছে guarantee on contract that creditor shall not act on it until co-surety joins etu moi apnalokok notot likhi disu so etu aru bujabo na lage implied promise to indemnify surety in every contract of guarantee there is an implied promise protect to guarantee contract of guarantee ki thake eta implied promise thake okay by the principal debtor joner phalor pra to indemnify the surety pora indemnify pabor karne and the surety is entitled to recover from the principal debtor aru surety is entitled te pabo from the principal debtor whatever sum he has rightfully paid under the guarantee karne te jitu disil etu te pabo even but no sum which has paid wrongfully kintu jitu sum wrongfully jodi kiba dia hoy hetu te payment na paয় that's it janeke health insurance loise apuni moi health insurance kotha example di koisu aru ইন্স্যুরেন্স লৈছে আপুনি ইন্স্যুরেন্সৰ পইচাটো আজি পাই দিব লাগিব ন কিন্তু তেওঁলোকে বিয়াৰ পিছত কৰিব লাগিলে এটো 5 লাখ টকাই হওক যদি এক্সিডো হৈ যায় আপুনি ধৰক এতিয়াৰ পৰা দি আছে মাহেকে 1000 টকা ঠিক আছে 12 মাহ গৈছিল হে 12000 দিলে হে আপোনাৰ কিবাটা প্ৰবলেম হৈ গল আপোনাক হেলথ ইন্স্যুরেন্সে 5 লাখ টকা দি দিলে এতিয়া হেই যে 5 লাখ দিলে আপুনি তো মাত্ৰ 12000 হে দিছিলে বাকিখিনি কি হ'ব বাকিখিনি মানে হেলথ ইন্স্যুরেন্সে আপোনাৰ পৰা পাব বুজি পাইছে বাট wrongfully নহয় হেতু কথা ইয়াত কৈছে however important not that type of important but sabo lagibo co-surety is liable to contribute equally etur pora ki question ahibo pare moi apnalokok notot disu so nubujao liability of co-surety is bound in different sum etu moi notot disu nubujao okay that's it so class imante shekh hoise aji I hope class to okman long holeo apnake enjoy korile and next class will be of bailment if required jodi he OGP students e mok bisare tetia moi bailment opor class dim thank you for watching